আমি আজি এনেকুৱা এটা এক্সপেৰিমেণ্ট কৰিম যোনটো বহুত ইউনিক হয় আৰু বহুত সহজ হয় কৰিবলৈ। তো বলক আজি এটা ষ্টাৰ্ট কৰোঁ। তো বলক দেখিছে লাষ্টৰটো মেলিব এইটোৰ আৰু এখন বহি ফাৰ্ষ্টৰখন মেলিব এনেকে বহাই দিব এটা পাত এফালে আনিব এটা পাত এনেকে আনিব একেলগে আহি আনি কৈ যা কৈ যা ক কাম চলি আছে দেখি পাইছে দেখিছে ধুনীয়াকে কাম চলি আছে এটা ইফালে নিব এটা ইফালে নিব দুইটাৰ মাজত কাজিয়া হ'ব এটা কোন জিকিব কোন জিকিব দেখিছে আপোনাৰ বান্ধ হলি গৈছে এইটো দেখিলে পাইছে আপুনি আমাৰ হাঁহিয়ে বেলেগে আমাৰ দেখিছে এতিয়া এখন কমপ্লিট হৈ গ'ল তো এতিয়া চাব হা এতিয়া আমি যাম দেখিলে দেখিলে এতিয়া আমি গৈছোঁ চাব আমি খুলিব লাগে পাইনে নাই আমি খুলিব নোৱাৰোঁ দেখিছে দেখিছে খুলি দেখ মানি যাওঁ আচ্ছা মজবুত তো দেখিলে এটা কেনেকুৱা এক্সপেৰিমেণ্ট ভাল লাগিছে চাগে এক্সপেৰিমেণ্ট চাই যদি ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব লগতে সাবস্ক্রাইব কৰিব ভিডিঅ' লগ পাম বাই বাই।